الذين كفروا شاءون عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون فطام الله على قلوبهم وعلى سمعهم وعلى أبصارهم. আজি ইসলাম ধর্মালম্বী লোকসকলৰ পবিত্ৰ উৎসৱ ঈদ। মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ বৰিগাঁও স্থিত জামাই মছজিদত। আৰু পুৱাভাগে আমি আহি উপস্থিত হৈছোঁহি বৰিগাঁৱৰ জামাই মছজিদত। আৰু নিমামাও পৰিৱেশ কোভিড প্ৰট'কল মানি আজি ইসলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰিব ঈদ। মই কেমেৰা পাৰ্চন সহযোগীক সমগ্ৰ দৃশ্য দেখুৱাব কৈছোঁ। মছজিদত এতিয়া নিমামাও পৰিৱেশ কোভিড প্ৰট'কল মানি তেওঁলোকে নামাজ পঢ়িব। পাঁচজন ব্যক্তি উপস্থিত থাকি নামাজ পঢ়িবৰ কাৰণে চৰকাৰে নীতি নিৰ্দেশনা প্ৰেৰণ কৰিছে। আৰু প্ৰয়োজন সাপেক্ষে ঘৰতে নামাজ পঢ়ক, সুৰক্ষিত থাকক। এনেদৰে গহপুৰৰ জামা মছজিদৰ সামগ্ৰিক পৰিৱেশ মই দেখুৱাই আছোঁ। আৰু মোৰ লগত মছজিদৰ ইমাম আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। কওকচোন, চৰকাৰে নীতি নিৰ্দেশনা মানি ঈদ পালন কৰিব দিছে, কি ক'ব? হয়, যিহেতু বৰ্তমান কৰোণা মহামাৰী, তো এই অৱস্থাত আমাৰ প্ৰত্যেকে ঈদৰ নামাজ, আমি সকলোৱে একেলগত ঈদৰ নামাজ একে গোটত নামাজ পঢ়োঁ। যোৱাবাৰো আমাৰ ঈদৰ নামাজ হোৱা নাই, তেনেকুৱা তাৰ আগৰো আমি মুখল মাখলে পৰিৱেশত আমি ঈদৰ নামাজ ফূৰ্তি মানিছিলোঁ। আৰু এইবাৰো যিটো আমাৰ এই কৰোণা মহামাৰীৰ কাৰণে যিটো চৰকাৰে গাইডলাইন দিছে, যিটো এছ অ' পি জাৰি কৰিছে, সেইটো ভাৰ লক্ষ্য ৰাখি আমাৰ পাঁচজন মানুহ নামাজ পঢ়াৰ কাৰণে অনুমতি দিছে। সেয়েহে আমি পাঁচজন মানুহ, তিনি চাৰিজন মানুহ আমি নামাজ পঢ়াৰ কাৰণে আমি মজুদৰে আহিছোঁ। আৰু বাকী সকলোকে আমি কৰোণা মহামাৰীৰ ফালে লক্ষ্য ৰাখি পেলাই প্ৰতিটো ঘৰতে সুকীয়াকৈ নামাজ পঢ়াৰ কাৰণে অনুমতি জনোৱা হৈছে। আৰু এইটোৱে কথা, আৰু কি হ'ব, মনত বহুত দুখ। আৰু যিহেতু আজি দুবাৰ চাৰিবাৰকৈ আমাৰ ঈদৰ নামাজ হৈ আছে, এইবাৰ লৈ আমাৰ চাৰিবাৰ ঈদৰ নামাজ আমাৰ যিহেতু একেলগত আমি পঢ়িব পৰা নাই, এতিয়া মনত দুখ থাকিলে। আৰু যাতে আল্লাহ তাআলাই যাতে প্ৰত্যেককে অহা সময় যাতে প্ৰতি ঈদৰ নামাজ একেলগত আমি সকলোৱে আদায় কৰিব পাৰোঁ, তাৰ কাৰণে যাতে আৰু কৰোণা মানুহ যাতে আল্লাহ তাআলাই দূৰ কৰে, তাৰ কাৰণে আমি দোৱা কৰি আছোঁ আল্লাহৰ ওচৰত। ধন্যবাদ জনাইছোঁ। মোৰ লগত এজন জ্যেষ্ঠ ব্যক্তি আছে, মই তেওঁৰ পৰা জানিব বিচাৰিছোঁ। চৰকাৰী নীতি নিৰ্দেশ মতে পাঁচজন লোকেহে মছজিদত নামাজ পঢ়িব পাৰিব, কি হ'ব? চৰকাৰ আইনমতে আমি মানি লৈছোঁ, আৰু কি কৰোঁ, উপায়তো নাই। চৰকাৰ আইনটো মানিবই লাগিব আমি। বাকীবিলাকে ঘৰে ঘৰে পঢ়িব, পাঁচজনো আমি ইয়াতে মছজিদতে পঢ়িম। আজি পবিত্ৰ ঈদ কেনেকুৱা লাগিছে? আজি কি ক'ব, আজি পৰৱৰ্তী ধৰক নামঘৰত যেনেকৈ ভাগৱত কিমান সুন্দৰকৈ ভাগৱত পঢ়ি থাকে, সেইবিলাকো চব বন্ধ হৈ গৈছে। এনেদৰে গহপুৰৰ বৰিগাঁও স্থিত জামাই মছজিদত কোভিড প্ৰট'কল মানি ঈদ পালন কৰিছে।